দুপুরৰ সংবাদৰ সৈতে মই কৃপাঞ্চল আপুনি দৃশ্য ইতিমধ্যে দেখিছে আমি দেখুৱাই আছো আপোনাক ইতিমধ্যে বেৰিকেড ভাঙি কংগ্ৰেছে প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছে লাঠি চাৰ্জ কৰিছে তেওঁলোকক আৰক্ষীয়ে এই মুহূৰ্তত আমি পুনপটীয়া সম্প্ৰচাৰৰ দৃশ্য আপোনাক পাছফালে দেখুৱাই আছো আৰু দেখুৱাম এই মুহূৰ্ততে আপোনাক সেই আটাইখিনি ভিজুৱেলছ আমাৰ দুগৰাকী সাংবাদিক তাত আছে কি পৰিৱেশে বিৰাজ কৰিছে এই মুহূৰ্তত আমি দেখুৱাইছো আপোনাক পুনপটীয়া সম্প্ৰচাৰত এয়া ভূপেন বৰা দেৱব্ৰত শইকীয়াকো কাষত দেখা গৈছে লাঠি চাৰ্জ কৰা বুলি জানিব পৰা গৈছে আমি হীৰকজ্যোতি মালাকৰৰ ওচৰলৈ যাম মুখ্যমন্ত্ৰীয়ে কৈ আছিলে বন্ধ দিনত যাবলৈ দিব কিন্তু তেওঁলোকে পাৰ্মিশ্যন নোহোৱাকৈ তেখেতসকলৰ দল নেতা কৰ্মীসকলক বিভিন্ন কাৰ্যসূচী ল'বলৈ দিয়ে আমাক পাৰ্মিশ্যন লোৱাৰ পিছতো নিদিয়ে দুৰ্ভাগ্যজনক গণতন্ত্ৰৰ এয়া অধিকাৰী খৰ্ব কৰিছে আমি দুখ পাইছোঁ আমাৰ দলীয় কৰ্মীসকলক এনেধৰণে তেওঁলোকে মাৰপিট কৰিবলৈ ষড়যন্ত্ৰ কৰিছে এইটো দুৰ্ভাগ্যজনক আৰু আমাৰ ন্যায় যাত্ৰা চলি থাকিব ন্যায় যাত্ৰা অন্যায়ৰ বিৰুদ্ধে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিবিলাক অন্যায় আগন্তুক সময়ত ৰাইজে ইয়াৰ বিচাৰ ল'ব আঘাতপ্ৰাপ্ত হৈছে আপুনি আৰু ইয়াত দেখিছে ভূপেন বৰা যথেষ্ট আঘাতপ্ৰাপ্ত হৈছে হাতত আৰু ভৰিত আঘাতপ্ৰাপ্ত হোৱা দেখিবলৈ পোৱা গৈছে আৰু তেওঁ ঢলি পৰা এইবোৰ দেখিবলৈ পোৱা গৈছিল আৰু আঘাতপ্ৰাপ্ত হোৱাৰ বাবে প্ৰসাৰ হৈছে ন্যায় যাত্ৰা যিহেতু গুৱাহাটী মহানগৰ মাজমজিয়ালৈ দিয়ে এতিয়াও যাবলৈ দিয়া হোৱা নাই যিহেতু বেৰিকেড ভাঙি কিছু সংখ্যক কংগ্ৰেছ কৰ্মী ভিতৰত প্ৰৱেশ কৰিছে কিন্তু ৰাহুল গান্ধীৰ যি বাহন সেই বাহনো কিন্তু এই মুহূৰ্তত যি 37 নং 27 নং ৰাস্তা আছে তেওঁলোকে সুবিধা পালে তেওঁলোকে ভিতৰত প্ৰৱেশ কৰিব কিন্তু এই মুহূৰ্তলৈকে ভিতৰত প্ৰৱেশ কৰিব দিয়া হোৱা নাই আৰু বিশেষকৈ ক'ব বিচাৰিম যে কংগ্ৰেছ কৰ্মী যথেষ্ট আঘাতপ্ৰাপ্ত হোৱা দেখিবলৈ পোৱা গৈছে এই যি ন্যায় যাত্ৰাত যিহেতু আৰক্ষীয়ে বাধা দিছিলে ভিতৰত প্ৰৱেশ কৰিবলৈ হোৱা নাই নিদিয়াৰ বাবে যথেষ্ট বাধাৰ সন্মুখীন হোৱা দেখিব পৰা গৈছে আৰু মোক খালী ভূপেন বাবা দেখিয়ে ইয়ে হিমন্ত বিশ্ব শৰ্মা কা দাদাগিৰি হে ও চি এম নহি হে ও গুণ্ডা হে গুণ্ডা চি এম হোনে চে ইচকা হিম্মত হোতা তে উচকা প্ৰতিদ্বন্দ্বী কৈ চহৰ চে জানে দেউতা আজ সুভাষজী সুভাষ নেতাজী সুভাষ বসু কা তিথি হে হলিডে হে বেংক বন্ধ হে অফিস বন্ধ স্কুল কলেজ বন্ধ হে ইসকা দিমাগ মে সর গিয়া যে রাহুল গান্ধী জিস রাস্তা সে যায়গা কর্ণাটক সে গিয়া বিজেপি গিয়া তেলেঙ্গানা মে গিয়া বিজেপি গিয়া তো আসাম আ গিয়া উসনে সুসাদা আদমি আপার আসাম মে নেই আয়েগা যোরহাট মে আদমি নে দেখা দিয়া মাজুলি মে দেখা দিয়া ধেমাজি লখিমপুর বিশ্বনাথ তেজপুর নগাঁও মরিগাঁও মে দেখা দিয়া অভি গুয়াহাটি মে দেখা না ও পুলিশ নে পিতা মুজে পিতা কিতনা আদমি কো পিতা আপলোক কা সামনে আমারা সিএলপি লিডার কা ইসমে দেখিয়ে এ দেখিয়ে ये हमारा यूथ प्रेसिडेंट गुंडा ये गुंडा है इंडिया का सबसे करप्ट चीफ मिनिस्टर इंडिया का सबसे करप्ट चीफ मिनिस्टर अभी गुंडा बन रहा है ये गुंडा असम का जनता शिकार नहीं करता भीतर प्रवेश कोई ना भीतर जाने ना सिटी भीतर ही जाने ना अपने यहाँ से मारा आज मुझे यहाँ से मारा अभी टाइम बहुत हो गया अभी हम आगे भी निकलना है हमने तीन गेट तोड़ दिया पुलिस का तीन गेट हमने किया हिमंत বিশ্ব কাপ দম হে তু এরেস্ট করা ভূপেন বরা কো দেববর শইকীয়া কো তিন গেট হামনে টুড়া পুলিশ কা দাদাগিরি কো আম দেখা দিয়া আমকো আমি যাত্রা নেহি রুক সকতে হে কিউকি বরপেটা কা আদমি নলবাড়ি কা আদমি হাজু কা আদমি জালুকবাড়ি কা আদমি ওহা পে ইন্তেজার মে হে আম অভি তিন গেট টুড়া পুলিশ কা দাদাগিরি কো হামনে দেখা দিয়া এ হিমন্ত বিশ্ব গুন্ডা ইন্ডিয়া কা সবচে খারাপ জো চিফ মিনিস্টার হে ইসকো হাম লোক ডরতা নেই হে আপ ইহা মার সকতে হে आप यहाँ मार सकते हैं, आप यहाँ पे मार सकते हैं, लेकिन तब तक गोली मार के नहीं देगा तब तक कांग्रेस नहीं रुकेगा गोली मारो हम गोली खाने के लिए रेडी है हिमंत बिस्वा गुंडा है हम गुंडा से नहीं डरते हैं हम एक भ्रष्टाचारी चीफ मिनिस्टर उसका फैमिली का प्रॉपर्टी 2 साल में 100 गुना हो गया इसने गवर्नमेंट का 10 करोड़ सब्सिडी लिया इसका इसका स्कूल जाने के लिए चप्पल नहीं था स्कूल जाने के लिए साइकिल नहीं था आज यह 10 चैनल का मालिक बन चुका है जितना पेपर है वो खरीद सकता है जितना टीवी चैनल है वो खरीद सकता है जितना टी गार्डन है वो खरीद सकता है जितना रिसोर्ट है वो खरीद सकता है ये रुपया का दादागिरी कांग्रेस केयर नहीं करता है पुलिस कैन हिट मी हियर
until and unless he will shoot me, police cannot stop Congress. He hit my self leader. He cannot stop me. এটা কথা কৈছে যে তেওঁলোকৰ এই নিয়াযাত্ৰা আৰক্ষী বাধা দিলেও অব্যাহত ৰাখিব আৰু এই মুহূৰ্তত আমি সেই দৃশ্য দেখাবলৈ চেষ্টা কৰি আছো। খানাপাৰাত এক অভাৱনীয় পৰিস্থিতি সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। বিশেষকৈ আৰক্ষী বাধা দিছিলে, কেইবাখনো গেট বান্ধি দিছিলে, বেৰিকেড বান্ধি দিছিলে, কিন্তু সেই বেৰিকেড বান্ধিছে। ইয়াৰ পিছত হীৰক তেওঁলোকৰ সেই যাত্ৰা চহৰৰ মাজেৰে হ'ব নে তেওঁলোকে সেই বাট সলাব, সেয়া এটা গুৰুত্বপূৰ্ণ বিষয় উপস্থাপিত হ'ব। আৰু ৰাহুল গান্ধীক ইতিমধ্যে আমি দেখিছো কেমেৰাই ঢুকি পাইছে। হীৰক জ্যোতি মালাকৰ, আপোনাৰ ওচৰলৈ আহিছো সেই বিষয়টোক লৈ। হয়, তেওঁলোকৰ এই ন্যাযাত্ৰা আচলতে 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ মাজেৰে যাব নে চহৰৰ মাজমজিয়াত যাব, কিন্তু এয়া এই কথা এতিয়াও চূড়ান্ত হোৱা নাই। কিন্তু যিহেতু আৰক্ষীয়ে বাধা প্ৰদান কৰিছে আৰু বাধা প্ৰদান কৰাৰ বাবে হয়তো তেওঁলোকে যি আগৰ যি ৰোড মেপ 27 নং ৰাষ্ট্ৰীয় ঘাইপথেদি যোৱা যি ৰোড মেপ আছিলে, সেই ৰোড মেপেদি হয়তো ভিতৰত ৰাষ্ট্ৰীয় ঘাইপথেদি ভিতৰত প্ৰৱেশ কৰিব। কিন্তু এই মুহূৰ্তত দেখিছে এক অভাৱনীয় পৰিস্থিতি সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে খানাপাৰাত, যিহেতু কোনো কল্পনা কৰা নাছিল যে গুৱাহাটী এনেধৰণৰ পৰিৱেশৰ সন্মুখীন হ'ব। বিশেষকৈ কিছু দুটা দিন পূৰ্বে অন্য স্থানত এনেধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে যে ভূপেন বৰা আঘাতপ্ৰাপ্ত হৈছিল। ঠিক একেদৰে আজি দিনটোতো ভূপেন বৰা অতি বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে। তেওঁ নাকত, লগতে হাতত আৰু ভৰিত আঘাতপ্ৰাপ্ত হৈছে। লগতে বিৰোধী দলৰ দলপতি দেৱবতী শইকীয়াও আঘাতপ্ৰাপ্ত দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত দেখিছে ৰাহুল গান্ধীৰ যিখন বাহন আছে সেই বাহনখন কিন্তু সেই স্থানতে আছে, যিটো আচলতে খানাপাৰাৰ যি মূল পথ বা যিটো খানাপাৰাৰ আচলতে যিখন খেলপথাৰ আছে, খেলপথাৰ ওচৰ যোনটো পথ, সেই পদতে আছে আৰু তাৰ পৰা বাহিৰ হোৱা নাই। যদি তেওঁলোকে অপেক্ষা কৰি আছে, হয়তো তেওঁলোকক ভিতৰত প্ৰৱেশ কৰিব দিয়া হ'ব। কিন্তু অসংখ্য কংগ্ৰেছ কৰ্মী দেখিবলৈ পোৱা গৈছে। গুৱাহাটী মহানগৰীত চৰকাৰ কল্পনা কৰা নাছিল যে এনেধৰণৰ এটা পৰিৱেশৰ সূচনা হ'ব বা এনেধৰণৰ লোক সমাগম হ'ব। পোৱা ভাগত দেখিব পোৱা গৈছিল যে অতি কম লোক দেখিবলৈ পোৱা গৈছিল, কিন্তু এই মুহূৰ্তত দেখিছে যথেষ্ট লোকৰ সমাগম হোৱা দেখিব পোৱা গৈছে। এই যি কেনেধৰণৰ সমৰ সজ্জা আৰক্ষীৰ, আৰু সেই বিষয়টোক লৈ ভূপেন বৰাই কি কয়, আকৌ চেষ্টা কৰিব পাৰোঁ নেকি আমি কথা পাতিবলৈ তেওঁৰ সৈতে? হয়তো ভূপেন বৰাৰ লগতে কথা পতা সম্ভৱপৰ নহয়, কাৰণ কিছু সময় পূৰ্বে তেওঁ সকলো কথা বৰ্ণনা কৰি দিছে। কিন্তু এই মুহূৰ্তত দেখিছে আন আন যিবোৰ কংগ্ৰেছ কৰ্মী, সেই কংগ্ৰেছ কৰ্মীসকলো আঘাত পোৱা দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকে দেখিছে অতি বেয়াকৈ আপোনাক প্ৰহাৰ কৰিছে। এইখন বিজেপি চৰকাৰে সদায় মহিলাৰ শ্লীলতা হানি কৰে। আজি হিমন্ত বিশ্ব শৰ্মাৰ ভেৰনীয়া পুলিচে মহিলাৰ গাত পুৰুষ পুলিচ আহি আমাক কেনেকৈ কাপোৰত ধৰিছে, অত্যাচাৰ কৰিছে, মাৰিছে! এয়া হিমন্ত চৰকাৰ, যি হিমন্তৰ যি মহিলাৰ ওপৰত যি অত্যাচাৰ, আমাৰ মহাভাৰতত সাক্ষী আছে। মহিলাৰ ওপৰত যেতিয়া যেতিয়া অত্যাচাৰ হৈছে, গাদি হিলিছে, হিমন্তৰ গাদি হিলিবই। মহিলাৰ ওপৰত অত্যাচাৰ কৰিছে হিমন্তই, তাৰ গাদি হিলিবই, হিলিবই, হিলিবই। দেখিছে আপুনি মহিলাসকলো আঘাতপ্ৰাপ্ত হৈছে, বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে। দেখিছে ভৰিত অতি বেয়াকৈ আঘাতপ্ৰাপ্ত হোৱা আমি দেখিবলৈ পোৱা গৈছোঁ। আৰু লগতে এয়া নহয়, ভূপেন বৰা আঘাতপ্ৰাপ্ত হৈছে, বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়াও আঘাতপ্ৰাপ্ত হৈছে, লগতে কেইবাজনো কংগ্ৰেছ কৰ্মীয়ে আঘাতপ্ৰাপ্ত হৈছে। এই মুহূৰ্তত দেখাইছোঁ আমি, যিহেতু কংগ্ৰেছ কৰ্মীসকলে যি পথ আছে পথতে বহি হীৰক জ্যোতি মালাকৰ দৃশ্য দেখুৱাওক। আপুনি, আমি দেখি আছো, আপুনি দৃশ্য দেখুৱাই যাওক সমান্তৰালকৈ। বলেন ভট্টাচাৰ্য আমাৰ তাত উপস্থিত আছে, বলেনৰ ওচৰলৈ যাব বিচাৰিছো এই মুহূৰ্তত। বলেন, আপোনাৰ ওচৰলৈ আহিছো, পৰিৱেশ সেই ঠাইত কেনে? চাওক কৃপাঞ্জল, এই মুহূৰ্তত দুজোৰাম স্থিতিটো দেখিবলৈ পোৱা গৈছে। যিধৰণে আচলতে ভাৰতজোৰ যাত্ৰা আগবাঢ়িছিলে, তেনে অৱস্থাৰে দেখিব পোৱা গৈছে। ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা তেখেতসকলে গুৱাহাটী মহানগৰৰ ভিতৰ ভাগত প্ৰৱেশৰ চেষ্টা চলাইছিলে আৰু সেই সময়ছোৱাতে আৰক্ষীৰ যি বেৰিকেড, বৃহৎ বেৰিকেড, সেই বেৰিকেড ভাঙি প্ৰৱেশলৈ চেষ্টা চলোৱা অৱস্থাতে হকা বাধাৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গ'ল। আৰক্ষীৰ সৈতে খণ্ডযুদ্ধৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। আৰু তাৰ সূত্ৰে এই মুহূৰ্তত আমি জানিব পৰা মতে প্ৰদেশ কংগ্ৰেছৰ সভাপতিকে প্ৰমুখ্য কৰি বিৰোধী দলপতি দেৱব্ৰত শইকীয়াকে ধৰি কেইবাগৰাকীও কংগ্ৰেছ কৰ্মী এই মুহূৰ্তত আৰক্ষীৰ যি আচলতে বৰ্বৰতা, সেই আৰক্ষীৰ বৰ্বৰতাত তেখেতসকল আঘাতপ্ৰাপ্ত হোৱা বুলিও এক খবৰ আহিছে। গতিকে সমান্তৰালভাৱে এই মুহূৰ্তত দৃশ্যাংশ দেখিব পোৱা গৈছে যে ৰাহুল গান্ধী যিখন বাহন, সেই বাহনৰ ওপৰতে এইদৰে তেখেতে ওপৰত আছে আৰু দেখিবলৈ পোৱা গৈছে তাৰ পৰাই আচলতে যিসকল লোকে এই মুহূৰ্তত খানাপাৰাত প্ৰৱেশ কৰিছে বা খানাপাৰাত তেখেতসকলে সমবেত হৈ আছে, সেইসকল লোকক তেখেতসকলে হাত বাউলিৰে তেখেতে সম্ভাষণ জনাই আছে। আৰু সমান্তৰালভাৱে যদি চোৱা হয় তেতিয়াহ'লে মূল যি বেৰিকেড, সেই বেৰিকেডৰ ওপৰৰ ভাগতো দেখিবলৈ পোৱা গৈছে সেইসকল লোকে এই মুহূৰ্তত ভিতৰলৈকে প্ৰৱেশ কৰিব পৰা যায়, সেই ব্যৱস্থাটো তেখেতসকলে চাইছোঁ তাতে দেখিব পোৱা গৈছে। আৰু সমান্তৰালভাৱে যদি চোৱা হয় এফালৰ পৰা আৰক্ষীৰ যি আচলতে বেহু, সেই আৰক্ষীৰ বেহু কিন্তু সমান্তৰালভাৱে অকণমান গিজগিজীয়া কৰা দেখিবলৈ পোৱা গৈছে। যে আৰক্ষীৰ এনে ব্যৱস্থাক লৈ স্বাভাৱিকতে প্ৰশ্ন হৈছে, স্বাভাৱিকতে
বিভিন্নজনে বিভিন্ন ধরনের প্রশ্ন করেছে কিছু সময়ের বাবে আমি লাইনতে রাখব বিচারিম বলেন ভট্টাচার্য আকো হীরক জ্যোতি মালাকরের উচরলে গেছো হীরক আপনি দৃশ্য দেখায় আছে সমান্তরালক আমি দেখেছো ইতিমধ্যে রাহুল গান্ধীক দেখা গেছে বাহনখনের উপর উপবিষ্ট হয়ে আছে তখন আর বেরিকেড আগতক বেশি সময় সজ্জা দেখা গেছে প্রশাসনের লোক যথেষ্ট বেশি পরিমাণে আহি তাত ভিড় করা পরিলক্ষিত হয়েছে সমান্তরালক প্রতিবাদী সত্তাও বৃদ্ধি পাইছে হীরক জ্যোতি মালাকর আপনার উচরলে আছো হয় প্রতিবাদী হত্যা অধিক অধিক হওয়া দেখ পাওয়া গেছে আর প্রতিবাদী হত্যা কণ্ঠ অধিক হওয়া দেখ পাওয়া গেছে বিশেষ কব বিচার যে আরক্ষী পূর্বতক অধিক আরক্ষী মোতায়ন করা হয়েছে আর কেবা তরপিয়া নিরাপত্তা ব্যবস্থা গ্রহণ করা হয়েছে এই যে খানাপড়াত পূর্বে দুতরপিয়া নিরাপত্তা ব্যবস্থা আছে কিন্তু বর্তমান তিনতরপিয়া নিরাপত্তা ব্যবস্থা করা হয়েছে লগতে সমান্তরাল করে দেখিছে আপনি রাহুল গান্ধী এখন বাহনতে রাজ্যক সম্বোধি রাজ্য আসলে সম্ভাষণ জানা আছে কত যাব কি করব এনেধরনের বিভিন্ন কথা চিন্তা করবলগা আছে কারণ এই ন্যায়যাত্রা বিভিন্ন স্থানত আছে আজি যেহেতু হাজুত যাব বরপেটাত যাব আর বিভিন্ন স্থানত যাবলে আছে আর গুহী মাছমজিয়ায় এই মুহূর্তলকে কিন্তু খানাপড়ারপা মাত্র এক কিলোমিটার দূরত্বহে অতিক্রম করেছে এটা বহু যথেষ্ট দূরত্ব অতিক্রম করা বাকি আছে এই মুহূর্তে দেখিছে আরক্ষী মোতায়ন করা হয়েছে অধিক আরক্ষী পূর্বতক আর যাতে কোনো যাতে আরো অধিক পরিস্থিতি জটিল নহয় তারপরে এনে ধরনের অধিক নিরাপত্তা ব্যবস্থা গড়ি তোলা হয়েছে আর আরক্ষী ফলের পর কোয়া হয়েছে যে মহানগর আরক্ষী ফার কোয়া হয়েছে যে স্থান আছে সেই স্থানের বা অন্য স্থানে যাত্রা করা এনে ধরনের কোয়া হয়েছে আর বিভিন্নজন লোক আঘাতপ্রাপ্ত হওয়া এই মুহূর্তে দেখি পাওয়া গেছে আর বিশেষ প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরডাঙরিয়া আছে তখন আমি পুনের যেতে চেষ্টা করি গুন্ডা কুহাম নিপট লেগা আপনার যাত্রা দেখিছে ভূপেন বৰা ভূপেন বৰা যথেষ্ট আঘাতপ্রাপ্ত হয়েছে আর তখন যাত্রা যাতে চলি থাকে তার এই মুহূর্তে চাওয়া দেখি গেছে আর বিশেষ আরক্ষী অধিক মোতায়ন করা হয়েছে আর যা বেরিকেড আসে পূর্বে বেরিকেড ভাঙি দিয়া হয়েছিল সেই বেরিকেড পুনের সেই বেরিকেড লগা হয়েছে আর এই মুহূর্তে আমি দেখাছো এই ন্যায়যাত্রা হয়তো অতিক্রম করব তার সকল ধরনের সাজু হয়েছে আর বিশেষ যে অবস্থা এই অবস্থা আসলে কোনো কল্পনা করা নাছিল যে এনে ধরনের একটা পরিবেশের সূচনা হবো গুহী মহানগরী গুহী মহানগরী এনে পরিবেশের সূচনা হবো কোনো চিন্তা করা নাছিল কিন্তু সেই পরিবেশ অধিক জটিল হয়ে পড়া এই মুহূর্তে দেখি পাওয়া গেছে আর যক্ষী বিহু সেই বিহু ফালিকে ভিতর প্রবেশ করবলে চেষ্টা করেছিল যে পূর্বতে যেহেতু শাসকীয় পক্ষ কোয়া হয়েছিল যে ভালের ভিতর প্রবেশ করবলে দিয়া হওয়া নহব আর এইভাবে দেখিছে জিতেন্দ্র সিংহে ভাষণ প্রদান করে আছে রাইজ সম্বন্ধী আর তার বাবে আমি যাব বিচার রাহুল গান্ধী ডাঙরিয়ার নেতৃত্ব যাবলে বিচারিছো আমাক যাবলে দিয়া নাই এই অন্যায় আমি সহ্য নকরো আমাক যে অধিকার যে সংবিধানে যে অধিকার আমাক দিছে সেই অধিকার আমি লয়ে রাখিম কিন্তু আজি আমি আইন পরিবেশটা বেয়া হবলে বিচরা নাই আমি আরক্ষী সকলক
আহ্বান জানাইছো যে ইয়াত আমার অসমৰ আইসকল আছে ইয়াত আমার অসমৰ বয়োজ্যেষ্ঠসকল আছে আমি কোনো ধৰণৰ সংঘাত বিচৰা নাই আমি কোনো ধৰণৰ আমি সংঘাত বিচৰা নাই আমাৰ আইসকলক সুৰক্ষিতভাৱে যাবলৈ দিয়ক আমাৰ বয়োজ্যেষ্ঠসকলক সুৰক্ষিতভাৱে যাবলৈ দিয়ক আমি সংঘাত বিচৰা নাই আমাৰ নিজৰ আমাৰ সংবিধানত লিখা আছে সেই অধিকাৰটো আমি বিচাৰিছো আৰু এই মঞ্চৰ পৰা মই অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কবলৈ বিচাৰিছো এই মঞ্চৰ পৰা অমিত শাহ ডাঙৰীয়াক কবলৈ বিচাৰিছো আমাৰ ওপৰত যিমান অত্যাচাৰ কৰিব আমি ইমানে শক্তিশালী হৈ যাম ৰাহুল গান্ধী ডাঙৰীয়া আৰু সেয়া আমি সাংসদ গৌৰৱ গগৈৰ ভাষ্য ইতিমধ্যে আগবঢ়াইছোঁ মহিলাসকলক সুৰক্ষিতভাৱে তাৰ পৰা যাবলৈ দিয়ক মন্তব্য কৰিছে ইতিমধ্যে গৌৰৱ গগৈয়ে সেই যাত্ৰা তেওঁলোকৰ অব্যাহত থাকিব আমি সেই দৃশ্য আপোনাক দেখুৱাই গৈছোঁ তিনিটাকৈ দৃশ্য এই মুহূৰ্তত আৰক্ষীৰ লাঠি চাৰ্জ প্ৰথমতে তাৰ পাছত বেৰিকেড ভাঙিছে কংগ্ৰেছ কৰ্মীয়ে আৰু খানাপাৰাত এতিয়াও উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈ আছে দুগৰাকীকৈ সাংবাদিকে সেই দৃশ্য আমাক পোনপটীয়া সম্প্ৰচাৰত দেখুৱাই আছে এই মুহূৰ্তৰ প্ৰশ্ন যে তেওঁলোক ভিতৰলৈ যাবনে বাহিৰলৈ ৰাহুল গান্ধীয়ে মন্তব্য কৰিছে আগবঢ়াইছোঁ कांग्रेस पार्टी की पद यात्रा को यहाँ पे ये लोग रोके यहाँ पे बैरिकेड था नहीं था उड़ा के फेंक दिया हमने बैरिकेड को तोड़ के फेंक दिया मगर हम कानून को नहीं तोड़ेंगे चीफ मिनिस्टर तोड़ सकते हैं झंडा लो भाई होम मिनिस्टर तोड़ सकते हैं प्रधानमंत्री तोड़ सकते हैं मगर कांग्रेस पार्टी का कार्यकर्ता कानून को नहीं तोड़ेगा मगर हमने बैरिकेड को तोड़ के फेंक दिया मगर हम कानून को नहीं तोड़ेंगे असम के चीफ मिनिस्टर तोड़ सकते हैं होम मिनिस्टर तोड़ सकते हैं प्रधानमंत्री तोड़ सकते हैं मगर कांग्रेस पार्टी का कार्यकर्ता कानून को नहीं तोड़ेगा मगर आप ये मत सोचिए कि हम कमजोर हैं क्योंकि हमने आपका बैरिकेड उधर देख फेंक दिया हमने और ये कांग्रेस कार्यकर्ता की शक्ति है आप लोग बब्बर शेर हो आप लोग बब्बर शेर हो अपनी शक्ति को पहचानो देखिए असम की जनता को रोज दबाया जा रहा है रोज दबाया जा रहा है आज मैं आया स्टूडेंट इंटरेक्शन था मेरा यूनिवर्सिटी में फोन कॉल आता है यूनिवर्सिटी के मैनेजमेंट को फोन कॉल आता है राहुल गांधी असम के स्टूडेंट से नहीं मिल सकता मेरा प्रोग्राम कैंसिल कर दिया भैया शांत हो जाए मेरा प्रोग्राम कैंसिल हो गया मगर यूनिवर्सिटी के सारे सारे स्टूडेंट्स बाहर आके उन्होंने मेरी बात सुनी तो मैं आपको मैसेज देना चाहता हूं व्हाट्स गोइंग ऑन भैया हेलो मैं आपको मैसेज देना चाहता हूं कि कांग्रेस का कार्यकर्ता किसी से नहीं डरता है आरएसएस और बीजेपी से नहीं डरता है और आरएसएस और बीजेपी की विचारधारा को हम असम में हराएंगे और यहां पे कांग्रेस पार्टी जनता की लड़ाई लड़कर सरकार बनाएगी आप सबका दिल से बहुत बहुत धन्यवाद नमस्कार जय हिंद और आखिरी बात यहां पे जो पुलिस के अफसर बैठे हैं खड़े हैं देखिए हम जानते हैं कि आपको अपना काम करना है आपकी गलती नहीं है आप लोगों को ऑर्डर मानना है और आपने अपना काम अच्छा किया एक आदमी यहां आया बस के सामने लेट गया
आपने अच्छा काम किया, मगर आप एक बात याद रखो, असम में न्याय होना चाहिए, असम में अन्याय नहीं होना चाहिए। हम यहां आपसे लड़ने नहीं आए हैं, हम आपसे प्यार करते हैं। हम जो आपके ऊपर मालिक बैठे हैं, जो असम में वो चोरी कर रहे हैं 24 घंटा, असम के सबसे भ्रष्ट चीफ मिनिस्टर, देखो एक दो पुलिस वाले ताली बजा गए, देखो वो देखो हंस रहा है, मैं जानता हूं नहीं बजा सकते, गलती से भी मत बजा देना, मगर आपके दिल में जो है मैं समझता हूं। आप सबका दिल से धन्यवाद, नमस्कार, जय हिंद। আৰু সেয়া আমি ৰাহুল গান্ধীৰ মন্তব্য আপোনাক শুনালোঁ, ভাষণ শুনালোঁ, তাৰ পাছতে এতিয়া গৌৰৱ গগৈয়ে আকৌ মাইক তুলি লৈছে, তেখেতে হয়তো মন্তব্য কৰিব, কিন্তু এয়া তেওঁলোকে এতিয়া শেহতীয়াকৈ ইয়াৰ পৰা জানিব পৰা গৈছে যে তেওঁলোকে হয়তো ভিতৰৰে নাযাব, বাহিৰেৰে যাব, যিটো পূৰ্বে নিৰ্ধাৰিত আছিল। আমি আকৌ ভাষ্যৰ মাজলৈ গৈছোঁ। আৰু এনেধৰণে আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম, আপোনাক দেখুৱাই থাকিম তাৰ পৰা কি পৰিৱেশ হৈছে, শেহতীয়াকৈ কি আহিছে খবৰ, আটাইখিনি জনাই যাম এটা বিৰতিৰ পাছত।